নমস্কার মই প্ৰণীতা সুতিয়ালৈ আহিছো ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক গুৰুত্বপূৰ্ণ খবৰ ব্ৰেকিং নিউজ আমি লাভ কৰিছো কৰ্ণাটকত বিজেপি চৰকাৰে মুছলমানসকলৰ বাবে জি আছিল মুছলমানসকলৰ সুবিধা সকলোবোৰ এতিয়া খণ্ডন কৰিছে হেহতে আপডেট আমি লৈ আহিছো কৰ্ণাটকত বিজেপি চৰকাৰে কি কৰিছে কৰ্ণাটক চৰকাৰে বাতিল কৰিলে মুছলমানৰ সংৰক্ষণ মুছলমানৰ বাবে বিশেষ কোটা আছিল মুছলমানৰ বাবে জি সংৰক্ষণ আছিল সকলোবোৰ কৰ্তন কৰা হৈছে এই মুহূৰ্তত আমি এই খবৰ লাভ কৰিছো পূৰ্বে থকা 40% সংৰক্ষণ বাতিল কৰিছে বাখৰাজ বোম্বাই চৰকাৰে হেহতে কয় এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেওঁলোকৰ কোটা বৰ্তমান কৰ্তন কৰিছে কোটা সংৰক্ষণ কৰে ভটকালিকা আৰু লিয়াংগাত সম্প্ৰদায়ৰ বাবে আৰু কোটা বাতিল কৰা সংখ্যালঘুসকলক এতিয়া EWSৰ অধীনলৈ অনা হ'ব বুলি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে কৰ্ণাটক চৰকাৰে এই সিদ্ধান্ত শেহতীয়াকৈ লৈছে কোটা বাতিল কৰা হৈছে সংখ্যালঘুৰ বাবে সংৰক্ষিত থকা 40% সমানে বিতৰণ কৰা হ'ব ভক্কালিগা আৰু লিংগায়ত সম্প্ৰদায়ক আৰু তেওঁলোকৰ বাবে যি কোটা আছিল সেই কোটা বৰ্তমান বাতিল কৰা হৈছে কৰ্তন কৰা হৈছে মুখ্যমন্ত্ৰী বাখৰাজ বোম্বাই কেবিনেটৰ এই ডাঙৰ সিদ্ধান্ত আৰু বাখৰাজ বোম্বাই কেবিনেটে যিটো সিদ্ধান্ত লৈছে ইয়াৰ পাছতে এতিয়া সকলোৱে তেওঁক নিন্দা কৰিছে কৰ্ণাটক চৰকাৰৰ এই সিদ্ধান্তক লৈ সকলোৱে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কৰ্ণাটক চৰকাৰৰ এই সিদ্ধান্তক তীব্ৰ নিন্দা কৰিছে জমিয়ত উলেমা ই হিন্দে ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ আহ্বান জনাইছে মৌলানা মাহমুদ আৰশাদ মাদানীয়ে জমিয়ত উলেমা ই হিন্দে শেহতীয়াকৈ এই ঘটনাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমগ্ৰ ইছলাম সমাজে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁলোকৰ বাবে যি কোটা আছিল সম্পূৰ্ণৰূপে তেওঁলোকৰ যি সংৰক্ষণ আছিল সেই সংৰক্ষণ কৰ্তন কৰা হৈছে অৰ্থাৎ এতিয়াৰ পৰা কৰ্ণাটকত ইছলাম লোকসকলে সংৰক্ষণ নাপাব ইছলাম লোকসকলৰ বাবে থকা কোটাৰ সুবিধা তেওঁলোকে নাপাব যি 4টা বিশেষ কোটা আছিল সেই কোটাৰ সুবিধা সম্পূৰ্ণৰূপে কৰ্তন কৰিছে তাৰ পাছতে জমিয়ত উলেমা ই হিন্দে এই ঘটনাক নিন্দা কৰিছে আৰু ইয়াৰ বাবে ন্যায়ৰ দ্বাৰস্থ হ'ব বুলি তেওঁলোকে উল্লেখ কৰিছে কোটা সংৰক্ষণ কৰে ভক্কালিকা আৰু লিয়াংগাত সম্প্ৰদায়ৰ বাবে কোটা বাতিল কৰা সংখ্যালঘুসকলক এতিয়া EWSৰ অধীনলৈ অনা হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে মুছলমানৰ সংৰক্ষণৰ শেহতে আপডেট আমি এই মুহূৰ্তত দি আছো টাইম এইটৰ দৰ্শকক সংখ্যালঘুৰ বাবে সংৰক্ষিত থকা 40% সমানে বিতৰণ কৰা হ'ব এতিয়াৰ পৰা ভক্কালিকা আৰু লিংগায়ত সম্প্ৰদায়ক লিংগায়ত আৰু ভক্কালিকা সম্প্ৰদায়ৰ কোটা বাতিল কৰা হৈছে মুখ্যমন্ত্ৰী বাখৰাজ বোম্বাই কেবিনেটে এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে শেহতীয়াকৈ এক আলোচনাত তেওঁলোকে এই সিদ্ধান্ত গ্ৰহণ কৰে কেবিনেটত সিদ্ধান্ত লৈছে তেওঁলোকে কৰ্ণাটক চৰকাৰৰ এই সিদ্ধান্তক ইয়াৰ পাছতে তীব্ৰ নিন্দা কৰিছে ইছলাম সমাজে তীব্ৰ নিন্দা কৰিছে জমিয়ত উলেমা ই হিন্দে জমিয়ত উলেমা ই হিন্দে দ্বাৰস্থ হ'ব আদালতৰ ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ আহ্বান জনাইছে মৌলানা মাহমুদ আৰশাদ মাদানীয়ে